Hello viewers, more in a video lab Naloka Pun nervous Ragatam Janessa as the icing cake or hoite as a video to start Korubolo. Are we icing cake to avoid set a surprise or carne? Are we dunya maskin is a dekise? A maskin in a coat no as a kunzegat no as a hobby hex and evil video to endologue a sight a cock. Are we video to bohut dunya post to whom as a video to endologue a salehagon pavo? Cream to the lagiboy cake bonabolo, hegotike, whipping cream kinima blender, pekiasu cream akarot hoigol, etia moyat color at coripine moyat pink color use corisu lightke, pink color use coripine etia layer his support, cream kini, cake tutmane didia hole, aru kiki di bolaga, hekini didia hole, etia gute layer to duniake moy, cream kini di, fill up coripine etia uportete, style di bole lagigosu mane design. আৰু এইফালে হৈছে ফাইনাল লুক কেকটো কেনেকুৱা লাগিছে কমেন্ট কৰি জনাবচোন আৰু যদি আইসিং কেকৰ ৰেচিপি লাগে মানে কেনেকা ধৰণৰ ফাস্ট মানে ষ্টেপ পৰা ফিনিশিং লগে যদি আপোনালোকক এটা এটা ষ্টেপ লাগে কমেন্ট কৰি জনাব এনেকুৱা ভিডিও এটা আপোনালোকৰ মাজলৈ লৈ আনিম আৰু আসলতে আজি বিখেক দিনটো কেকৰ স্পেশাল মানুহ গৰাকীয়ে হৈছে এয়া কেক কাটি আছে যে ইয়া বো ভাগো আজি বার্থডে হে গটিকে তেওঁৰ বাবে কেকটো বনুৱা হৈছিলে আমি এতিয়া কেক কাটো আৰু কি কৰো আপোনালোকে ভিডিওটো চাই থাকক আৰু ইয়াৰ পিছত আকৌ নেক্সট নো কলৈ যাম তাতে চাই থাকক আৰু এফালে আমি লহকলো সকলোৱে ডুমডুমা এনএছ 37 ত আজি ভাবিছো ডিনাৰটো বাহিৰতে কৰিম বুলি আৰু হে গটিকে আমি গুটে টিম আজি আমি লক খাইছো বহুত দিনৰ মৰত আৰু মই যেতিয়া পা আহিছো মানে সকলোবিলাক টিম মই লক খোৱাই নাছিলো আজি ফার্স্ট টাইম সকলোকে লক পাম আৰু কবলৈ আহিলে মানে ফটো মেন হয় না আৰু ইয়া সকছন আমি একদম লোকেশন বিচাৰি বুজু কত ভাল ফটো উঠিব যেহেতু আন্ধাৰ ৰাতি হৈ আছে আৰু সকলোবিলাক ভিডিওটো দেখিব আৰু আৰু আছে মানুহ হেবিলাকো দেখিব আপোনালোকে আৰু কি কৰিলো কি খালো সকলোবিলাক দেখাম যেনেকৈ পাৰো আপোনালোকৰ আগত শ্বেয়াৰ কৰিম